ছাত্ৰীসকল আজি মই তোমালোকলৈ লৈ আহিছোঁ জাতীয় বিদ্যালয়ৰ সপ্তম শ্ৰেণীৰ ইংৰাজী বিষয়ৰ এটি পাঠটিৰ নাম হৈছে দি ড্ৰাম। এই পাঠটিত তোমালোকক এটা ৰাজস্থানী ফক টেল দিছে। ফক টেল মানে কি জানানে? কোনো এটা অঞ্চলত অতীজৰে পৰা মুখে মুখে বাগৰি অহা কিছুমান কাহিনী, অৰ্থাৎ সাধু কথাৰ দৰে কিছুমান কাহিনী যিবোৰ অতি পুৰণি কালৰ পৰাই মানুহৰ মুখে মুখে বাগৰি আহিছে, সেইবোৰক আমি ফক টেল বুলি কওঁ। তেতিয়াহ'লে আমি পাঠটো আৰম্ভ কৰোঁ। The drum is a Rajasthani folk tale. A folk tale is a very old traditional story from a particular place that was originally passed on to people in a spoken form. এতিয়া আমি মূল কাহিনীটোলৈ আহোঁ। Lakshmi lived with her only son in a small village in Rajasthan. লক্ষ্মী নামৰ মহিলাগৰাকী তেওঁৰ একমাত্ৰ পুত্ৰৰ সৈতে ৰাজস্থানৰ এখন সৰু গাঁৱত বাস কৰিছিল। She worked very hard from morning to night to earn her livelihood. তেওঁ কি কৰিছিল? ৰাতিপুৱাৰ পৰা ৰাতিলৈকে বৰ কষ্টৰে কাম কৰিছিল নিজৰ জীৱিকা উপাৰ্জনৰ বাবে। She grown grains for people in the village and got money in return. তেওঁ কি কৰিছিল যে গাঁৱৰ যিবিলাক মানুহ আছিল সেই মানুহবোৰৰ কাৰণে গ্ৰাউণ্ড গ্ৰেইন মানে শস্য পিচি গুড়ি কৰিছিল আৰু তাৰ পৰিৱৰ্তে তেওঁ পইচা পাইছিল। With that money, she ran the household expenditure. With that money আৰু সেই পইচাৰে she ran the household expenditure. তেওঁ কি কৰিছিল? ঘৰৰ যি খৰচ লাগিছিল সেই খৰচবিলাক তেওঁ কৰিছিল। But she could not afford to buy nice clothes and toys for her only son. কিন্তু তেওঁ কি কৰিছিল? কৰিব পৰা নাছিল যে তেওঁৰ একমাত্ৰ ল'ৰাটোৰ কাৰণে ভাল ভাল কাপোৰ আৰু পুতলা খেলা সামগ্ৰী কিনি দিব পৰা নাছিল। It pained her very much. আৰু এই কথাটোৱে তেওঁক বৰ দুখ দিছিল। Lakshmi was loved by everybody in the village for her amiable nature. Lakshmi was loved by everybody. লক্ষ্মী সকলোৱে ভাল পাইছিল, গাঁৱৰ মানুহবোৰে সকলোৱে ভাল পাইছিল for her amiable nature. তাইৰ মানে খুব ভদ্ৰ অমায়িক ব্যৱহাৰৰ কাৰণে সকলোৱে তাইক ভাল পাইছিল। One day she was going to market. এদিন তেওঁ বজাৰলৈ গৈছিল, মানে যাবলৈ ওলাইছিল। She asked her son. আৰু ওলাই নিজৰ পুতেকক তেওঁ সুধিছিল, Do you want anything dear? তাক অতি মৰমেৰে সুধিছিল যে তোমাক কিবা লাগিব নেকি? মাকে প্ৰশ্ন কৰিছিল। The son replied. পুতেকে উত্তৰ দিছিল, A drum, mother. যে মা মোৰ কাৰণে এটা ঢোল আনিবা। Lakshmi petted her son and smiled lovingly and went to the market. লক্ষ্মীয়ে পুতেকক মৰমেৰে পিঠিত থপৰিয়াই হাঁহি মুখে বজাৰলৈ গুচি গৈছিল। Lakshmi bought some necessary things like flour and salt from the market. লক্ষ্মীয়ে বজাৰৰ পৰা কিছুমান দৰকাৰী বস্তু যেনে ময়দা, নিমখ ইত্যাদিবোৰ কিনিছিল। She wished she could buy a drum for her son. তেওঁ কি কৰিছিল? নিজৰ পুতেকৰ কাৰণে এটা ঢোল কিনিবলৈ ইচ্ছা কৰিছিল। But alas, কিন্তু she had no money left. কিন্তু তেওঁৰ পইচা ৰাহি নাথাকিলে। সেই ময়দা নিমখ যি য'ত লাগে কিনাৰ পিছত তেওঁৰ হাতত পইচা নাথাকিলে। She was very sad. তেওঁৰ বৰ দুখ লাগিল। On her way back home, she saw two nice pieces of wood on the road and picked them up. তেওঁ কি হ'ল? বজাৰ কৰি ঘৰলৈ উভতি অহাৰ বাটত কি দেখিলে? দুটুকুৰ কাঠৰ টুকুৰা দেখিলে আৰু তাকে দেখি
তেওঁ সেই 2 টুকুৰ কাঠ লৈ ঘৰলৈ উভতি আহিল। After reaching home, she said grimly to her son. আৰু ঘৰলৈ আহি পেলাই তেওঁ কি কৰিলে পুতেকক অতি দুখ মনেৰে ক'লে, I am very sorry son, যে মই বৰ দুখিত। I could not afford a drum for you. মই তোমাক এটা ঢোলো আনি দিব নোৱাৰিলোঁ। But the son said, কিন্তু পুতেকে কৈছিলে, Never mind mother, যে একো কথা নাই মা, you can give it later. তুমি মোক পিছতো দিব পাৰিবা। Now, can I take these 2 pieces of wood to play? এতিয়া এই 2 টুকুৰ কাঠ মই খেলিবলৈ দিব পাৰোঁনে? Lakshmi nodded and said. লক্ষ্মীয়ে মূৰ জোবোৱালে আৰু কৈছিলে, Yes, go and play. ঠিক আছে, যোৱা আৰু খেলা। But, কিন্তু, return before dusk. কিন্তু গধূলি হোৱাৰ আগতেই ঘূৰি আহিবা। The boy went out to play with his friends. ল'ৰাজন তাৰ বন্ধুৰ সৈতে খেলিবলৈ ওলাই গৈছিলে। Suddenly he noticed an old woman at a distance. হঠাতে সি অলপ দূৰত এগৰাকী বৃদ্ধ মহিলাক দেখিবলৈ পালে। The old woman was trying to light her stove with dry cow dung cake to cook for her children, but there was smoke all around. সি কি দেখিবলৈ পাইছিলে? সেই বৃদ্ধ মহিলাগৰাকী, the old woman was trying to light her stove. তাইৰ যিটো জুইশাল আছিলে সেইটো তেওঁ জ্বলাবলৈ চেষ্টা কৰি আছিল। কিহেৰে? উইথ ড্ৰাই কাউ ডাং কেক, শুকান গৰুৰ গোবৰেৰে বনোৱা। তোমালোকে দেখিছানে বাৰু? গাঁৱত মানুহবিলাকে সাধাৰণতে সেইটো কৰে যে গোবৰ চেপেটা কৰি পিঠাৰ আকৃতি দি গোল গোলকৈ শুকাই থয়, সেইবোৰ জ্বলাই তেওঁলোকে ৰন্ধা বঢ়া কৰে। গতিকে তেনেকুৱা এটা পিঠাৰ দৰে এটা গোবৰৰ চপৰা জ্বলাই পেলাই তেওঁৰ ল'ৰা ছোৱালীৰ কাৰণে ৰান্ধিবলৈ বিচাৰিছিল। But there was smoke all around. কিন্তু সেইটো নজ্বলি গোটেইখন ধোঁৱাময় হৈ গৈছিল। The boy came forward and offered her his pieces of wood so that she could light fire and cook. The boy came forward. ল'ৰাজন আগবাঢ়ি গৈছিল and offered her, আৰু তেওঁক সেই offered মানে যাচিছিল his pieces of wood. তাৰ লগত থকা যি 2 টুকুৰা কাঠ আছিল, সেই কাঠ 2 টুকুৰা মানুহগৰাকীক দিছিল so that she could light fire and cook. যাতে তেওঁ কি কৰিব পাৰে? জুইকুৰা ধৰিব পাৰে আৰু ৰান্ধিব পাৰে। The old woman was very pleased. আৰু সেইকাৰণে সেই বৃদ্ধ মহিলাগৰাকী বৰ আনন্দিত হৈছিল। She lit the fire and made some bread and gave 1 piece of it to the boy. তেওঁ কি কৰিছিলে? সেই কাঠ 2 টুকুৰাৰে জুই ধৰিছিল আৰু তেওঁ কি বনাইছিল? ৰুটি বনাইছিল আৰু তাৰে এটুকুৰ ৰুটি বা এখন ৰুটি ল'ৰাজনক দিছিল। The boy took the piece of bread and went away. ল'ৰাজনে সেই ৰুটি টুকুৰাটো লৈ গুচি গৈছিল। On the way he met a potter's wife. আৰু বাটত সি এগৰাকী মহিলাক পাইছিল। সেইগৰাকী আছিল কি? পটাৰ্ছ ৱাইফ। পটাৰ্ছ মানে হৈছে যিয়ে মাটিৰ বাচন তৈয়াৰ কৰে। আমি যাক অসমীয়াত কুমাৰ বুলি কওঁ, কুমাৰৰ পত্নীক লগ পাইছিল। Her child was crying. তেওঁৰ যিটো শিশু আছিল, সন্তান আছিল, সি কান্দি আছিল। The boy asked why the child was crying. ল'ৰাজনে সুধিছিল যে সেই কেঁচুৱাটোৱে কিয় কান্দি আছে? The potter's wife told him that the child was hungry. আৰু
কুমাৰৰ পত্নীগৰাকীয়ে কৈছিল যে সেই কেঁচুৱাটো ভোক লাগিছে and she did not have anything to feed her child আৰু তেওঁৰ সেই বাচ্চাটোক খাব দিবলৈ তেওঁৰ একো নাছিল the boy felt sorry for the child সেই ল'ৰাটোৰ বৰ দুখ লাগিল বাচ্চাটোৰ কাৰণে শিশুটোৰ কাৰণে he gave the piece of bread to the potter's wife আৰু সি কি কৰিলে সেই ৰুটিৰ টুকুৰাটো পটাৰছ ৱাইফক মানে কুমাৰৰ ঘৈণীয়েকক দি দিলে She was very grateful to the boy and gave him a pot as a token of gratitude. সেই মানুহগৰাকী বৰ আনন্দিত হ'ল আৰু ল'ৰাজনক মানে কৃতজ্ঞতাৰ চিনস্বৰূপে এটা মাটিৰ পাত্ৰ দি দিলে The boy accepted the pot happily and move on. ল'ৰাটোৱেও সেই মাটিৰ পাত্ৰটো খুব আনন্দেৰে ল'লে আৰু আগবাঢ়ি গ'ল After some time, he saw a river. কিছু সময় যোৱাৰ পিছত সি এখন নদী দেখিবলৈ পালে He noticed that a washerman and his wife were quarreling near the river. সি লক্ষ্য কৰিছিল যে এজন ধুবি washerman মানে হৈছে ধুবিয়ে আৰু তেওঁৰ পত্নী দুয়ো নদীৰ পাৰত কাজিয়া কৰি আছে The boy ran to the washerman and asked ল'ৰাটো সেই ধুবিজনৰ ওচৰলৈ দৌৰি গ'ল আৰু সুধিছিল Why are you quarreling? যে তোমালোকে কিয় কাজিয়া কৰি আছা The washerman replied angrily. ধুবিজনে খুব খঙেৰে উত্তৰ দিছিল She has broken my only pot. যে তাই মোৰ একমাত্ৰ পাত্ৰটো ভাঙিলে Now I have no pot to boil my clothes in. এতিয়া মই মোৰ কাপোৰ সিজাবলৈ কোনো ধৰণৰ পাত্ৰ মোৰ নাই The boy gave him the pot and said, Take this pot and don't quarrel anymore. তেতিয়া ল'ৰাটোৱে তাৰ হাতত থকা পাত্ৰটো দি দিছিলে দি পেলাই কৈছিলে যে এইটো পাত্ৰ লোৱা আৰু তোমালোকে কাজিয়া নকৰিবা The washerman was very happy. তেতিয়া সেই ধুবিটো বৰ আনন্দিত হৈছিল He gifted a shawl to the boy. আৰু সি কি কৰিছিল ল'ৰাজনক এখন shawl উপহাৰ হিচাপে দিছিল Soon the boy came to a bridge. ল'ৰাটো গৈ সোনকালে এখন কি পালে ব্ৰিজ পালে মানে দলং পালে Where he saw a man shivering with cold. য'ত সি দেখিবলৈ পাইছিল কি যে এজন মানুহে ঠাণ্ডাতে কঁপি আছে The man described how some robbers had snatched away all his possessions and even his clothes. সেই মানুহজনে তাক কৈছিলে বৰ্ণনা কৰিছিলে যে কেনেকৈ ৰবাৰ্ছে মানে ডকাইতে তেওঁৰ পৰা যিবিলাক বস্তু আছিল সকলোবোৰ সামগ্ৰী লৈ গৈছে আনকি তেওঁৰ কাপোৰ কানিবিলাকো কাঢ়ি লৈ গৈছে The boy felt pity for the man and gave him the sword. ল'ৰাজনৰ মানুহজনলৈ দয়া উপজিল আৰু সেই শলখন মানুহজনক দি দিলে The man was so happy that he gave the boy his horse. মানুহজনো ইমান আনন্দিত হ'ল ইমান সুখী হ'ল যে তেওঁৰ নিজৰ যিটো ঘোঁৰা আছিল সেই ঘোঁৰাটো ল'ৰাজনক দি দিলে The boy had never expected that he would have a horse of his own. ল'ৰাজনে কেতিয়াও আশা কৰা নাছিলে যে তাৰ নিজা এটা ঘোঁৰা হ'ব He mounted the horse and moved on. সি খুব আনন্দিত হ'ল আৰু ঘোঁৰাটোৰ ওপৰত উঠি যাবলৈ আৰম্ভ কৰিলে After some time, the boy met a wedding party. কিছু সময়ৰ পিছত ল'ৰাজনে এটা বিবাহৰ পাৰ্টি দল এটা লগ পাইছিল But he was surprised to see the people sitting under a tree sadly. কিন্তু সি দেখি আচৰিত হৈছিল যে মানুহখিনিয়ে এডাল গছৰ তলত দুখ মনেৰে বহি আছিল He halted
and asked the bridegroom's father. He ওচৰ চাপি হাউলি গৈ দৰাৰ দেউতাকক সুধিছিল, Why are you so sad on such a special day? যে আজি নিচিনা ইমান বিশেষ দিনটোত তোমালোক কিয় ইমান দুখ মনেৰে আছা? The father replied, দৰাৰ দেউতাকে উত্তৰ দিছিল, We are ready to go to my son's wedding. আমি আমাৰ ল'ৰাৰ বিয়ালৈ যাবলৈ সাজু হৈ আছোঁ. But the man who was supposed to arrange the horse hasn't arrived yet. কিন্তু সেই মানুহজন যিজনে আমাক ঘোঁৰা এটা এৰেঞ্জ কৰি দিছে মানে যোগাৰ কৰি দিছে সেই মানুহজন এতিয়ালৈকে আহি পোৱা নাই. We are getting late and we fear we will miss the auspicious hour of the wedding. গতিকে আমি ইতিমধ্যে আমাৰ দেৰি হৈ গৈছে. গতিকে আমাৰ কি হৈছে যে ভয় হৈছে আমি কি জানি সেই শুভ মুহূৰ্ত বিয়াৰ যিটো শুভ মুহূৰ্ত থাকে সেই মুহূৰ্তটো আমি হেৰুৱাই পেলাম. The boy immediately offered his horse and said, ল'ৰাটোৱে তৎক্ষণাত তাৰ নিজৰ ঘোঁৰাটো দি দিলে আৰু ক'লে, Hurry up, you must have first, otherwise you will be in trouble. যে সোনকালে কৰা, তোমালোকে অতি সোনকালে যাবলৈ সাজু হোৱা, নহ'লে তোমালোকে হয়তো বিপদত পৰিবা. The bridegroom was so pleased that he asked the boy what he could do for him in return. দৰাজন ইমান আনন্দিত হ'ল যে তাৰ বিনিময়ত তাক কি লাগিব সুধিলে. The boy replied, ল'ৰাজনে এবাৰ উত্তৰ দিলে, Okay, if you really want to give me something, give me the drum that your musician is carrying. তেতিয়া ল'ৰাজনে উত্তৰ দিছিলে যে ঠিক আছে, if you are really want to give me something, তুমি যদি সঁচাকৈয়ে মোক কিবা দিবলৈ বিচাৰিছা তেতিয়াহ'লে give me the drum that your musician is carrying. তোমাৰ যে এই বাদ্যযন্ত্ৰবিলাক আছে, মিউজিচিয়ানবিলাক আছে, তেওঁলোকে যে বজাই আছে ড্ৰামটো, সেই ড্ৰামটো মোক দিয়া. The bridegroom was happy to repay at least something to the boy. দৰাজনে সেই ল'ৰাজনক কিবা এটা বিনিময়ত দিবলৈ পাই সুখী হৈছিলে. He gave the drum to the boy happily and went away hurriedly. আৰু সেই দৰাজনে কি কৰিলে, ল'ৰাজনক আনন্দ মনেৰে ড্ৰাম এটা বা ঢোল এটা দিলে আৰু খৰধৰকৈ আঁতৰি গ'ল. The boy returned home and showed his drum to his mother. ল'ৰাজন ঘৰলৈ উভতি আহিল আৰু মাকক সেই ঢোলটো দেখুৱালে. He told her proudly how he earned the drum with the help of 2 mere pieces of wood. আৰু সি খুব গৰ্বেৰে ক'লে যে দুটুকুৰ কাঠেৰে সি কেনেকৈ এই ঢোলটো পাবলৈ সক্ষম হ'ল. Lakshmi was very happy and satisfied. লক্ষ্মীও বৰ আনন্দিত হৈছিল আৰু সন্তুষ্ট হৈছিল. She smiled at him and said, তেওঁ তালৈ চাই হাঁহিছিল আৰু কৈছিল, Remember, God helps those who help others. মাকে পুতেকক কৈছিলে যে এটা কথা মনত ৰাখিবা যে ভগৱানে সেইসকলক সহায় কৰে যিসকলে আনক সহায় কৰে. বুজিলানে? ইয়াৰ অৰ্থটো হৈছে যে আমি সদায় আনক সহায় কৰিব লাগে, তেতিয়াহে আমিও আনৰ পৰা বা ভগৱানৰ পৰা সহায় পাম. এইটো হৈছে এটা ৰাজস্থানৰ সাধু. তোমালোকৰ শুনি নিশ্চয় ভাল লাগিছে নহয় জানো? যদি ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিবা. তেন্তে আজিলৈ এৰিছোঁ.